নমস্কাৰ, অসম টুডে মজিয়ালৈ স্বাগতম জনাইছোঁ। ৰাইজে নখ জোকাৰিলেই নৈ বয়, নগৰবেৰা জলজলি নৈ ওপৰত মুকলি কৰা হ'ল শংকৰ আজানৰ সমন্বয়ৰ হেতু, আৰু বৰ্তমান উৎফুল্লিত হৈ পৰিছে জনসাধাৰণ। কিন্তু কিনো এই সমন্বয়ৰ হেতু? চাওক অসম টুডেৰ এক বিশেষ প্ৰতিবেদন। দ্বিতীয়বাৰৰ বাবে দক্ষিণ কামৰূপৰ নগৰবেৰা জলজলি নৈ ওপৰত মুকলি কৰা হ'ল শংকৰ আজানৰ সমন্বয়ৰ হেতু। ৰাইজৰ গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰা বাঁহৰ দলংখন পুনৰবাৰ মুকলি কৰাত উৎফুল্লিত হ'ল নগৰবেৰাবাসী। চৰকাৰে নকৰা কাম কৰিলে ৰাইজে, চৰকাৰৰ আশা এৰি দ্বিতীয়বাৰৰ বাবে দক্ষিণ কামৰূপ নগৰবেৰা জলজলি নৈৰ ওপৰত ৰাইজে সাজিলে ৰাজ্যৰ ভিতৰত বৃহৎ বাঁহৰ দলং। ৰাইজৰ গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰা সমন্বয়ৰ হেতুখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে দলং নিৰ্মাণ সমিতিৰ সভাপতি দীপেন মেধিয়ে। উদ্বোধনী অনুষ্ঠানত টোপামাৰি আঞ্চলিক কলেজৰ অধ্যক্ষ আব্দুল হাকিম, প্ৰবক্তা ডক্টৰ আনোৱাৰ হুছাইন, প্ৰবক্তা আতেৱাৰ ৰহমান, সমাজকৰ্মী হিৱাৰ্ছ মৌলবী, আঞ্জন মণ্ডল, অৱসৰপ্ৰাপ্ত শিক্ষক মজিবুৰ ৰহমান, অৱসৰপ্ৰাপ্ত জোৱান মুকবুল হুছাইন, আমচুৰ কেন্দ্ৰীয় সমিতিৰ আলী আজগৰ, জিলা সভাপতি ফিৰাজুল হক আদি বিশিষ্ট ব্যক্তিৰ লগতে দলং নিৰ্মাণ সমিতিৰ বিষয়বয়বীয়া আৰু সদস্যসকল উপস্থিত থাকে। উল্লেখ্য যে প্ৰতিদিনে হাজাৰ হাজাৰ লোকে যাতায়ত অব্যাহত ৰখাত দলং আনুষ্ঠানিকভাৱে মুকলি কৰাত উৎফুল্লিত বৃহত্তৰ নগৰবেৰাবাসী। স্বাধীনতাৰ পাছৰে পৰা নগৰবেৰাৰ DBRP পাৰঘাটৰ দলঙৰ অভাৱত জলজলি নৈ পাৰাপাৰ হোৱাৰ ক্ষেত্ৰত যমৰ যাতনা ভুগি আহিছে বৃহত্তৰ নগৰবেৰাৰ লাখ লাখ লোকে। এমাহ জোৰাৰ প্ৰচেষ্টাত অন্তত প্ৰায় 7 লক্ষাধিক টকা ব্যয় সাপেক্ষে সাজি উলিওৱা হৈছে প্ৰায় 500 ফুট দৈৰ্ঘ্যৰ এই দলংখন। উল্লেখ্য যে যোৱা বছৰ দলংখন নিৰ্মাণ কৰা হৈছিল যদিও ছমাহ পাৰাপাৰ হোৱাৰ পাছত যোৱাটো প্ৰলয়ংকাৰী বানে উটুৱাই নিছিল দলংখন। এই দলংখনেৰে বছৰটো ছমাহ চলিব পৰা যায় যদিও বাকী ছমাহ নাৱেৰে বিপদ সংকুল যাত্ৰা কৰিব লাগে বৃহত্তৰ টোপামাৰি নগৰবেৰাৰ লাখ লাখ লোকে। সেয়েহে অচিৰেই উক্ত স্থানত পকী দলং নিৰ্মাণ কৰি ৰাইজৰ এই সমস্যা চিৰদিনৰ বাবে সমাধান কৰাৰ দাবী জনাইছে ৰাইজে। বৃহত্তৰ নগৰপৰা অঞ্চলৰ ভোগৰাবিয়া পাহাৰ পৰা ৰঙচুৰি টোপামাৰি ৰাঙাপানী ফণ্টলি প্ৰায় 40খন ৰিভিনিউ ভিলেজ মিলি 40খন ৰিভিনিউ গাঁও মিলি আমাৰ নগৰপৰাৰ লগত সংযোগী আমাৰ এই জলজলি নদীখন, এই নদীখনে আমাৰ এই 40খন গাঁৱত এটা হেঙাৰ হিচাপে থৈ দিছে। আমি যি বিপদ সংকুলভাৱে নদীৰে নাৱেৰে স্কুলৰ ল'ৰা ছোৱালী, কলেজৰ ল'ৰা ছোৱালী, বেমাৰী, প্ৰসূতি সকলোৱে পাৰ হ'ব লাগে, যথেষ্ট কষ্টসাধ্য হয়। গতিকে আমি ৰাইজ মিলি আমি যোৱাবাৰো এখন বাঁহৰ হাকো নিৰ্মাণ কৰিছিলোঁ ৰাইজৰ প্ৰচেষ্টাত, এইবেলিও আমি ৰাইজৰ প্ৰচেষ্টাত আন এখন বাঁহৰ হাকো নিৰ্মাণ কৰি আজি আমাৰ বাঁহৰ দলং জলজলি নদীৰ ওপৰত বাঁহৰ দলং আজি প্ৰথম উদ্বোধন কৰিলোঁ। যোৱাবেলিও আমি উদ্বোধন কৰিছিলোঁ, বাৰিষাৰ কালত সেইখন ভাঙি গৈছিল। কোনো ৰাইজৰ সহযোগত, সমূহ ৰাইজৰ চেষ্টাত আমি দলংখন সাজি উলিয়ালোঁ আৰু আজি সেইখন উদ্বোধন হ'লোঁ। গতিকে এইখিনিতে মই চৰকাৰলৈ অনুৰোধ, আমি বাৰে বাৰে এই বাঁহৰ দলঙেৰে পাৰাপাৰ হ'ব লাগে। আমাৰ ৰাইজ বহু হাৰাশাস্তি হয়, গতিকে চৰকাৰে আমালৈ অলপ সুদৃষ্টি ৰাখিলে আৰু ইয়াত এখন পকী দলং। দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদ, অসম টুডে'।